ৱেলকাম টু এক্স টিউব। কেঞ্চাৰ এটা ভয় লগা শব্দ। আমি আজি জানিম কেঞ্চাৰৰ বিষয়ে। ভিডিঅ'টি দেখাৰ আগতে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আমি সকলোৱে আমাৰ দেশৰ চিল ডিভিজন বা কোষ বিভাজনৰ কথা জানো, কিন্তু যেতিয়া আমাৰ দেশৰ চিলবিলাকৰ এবনৰ্মেল আৰু আনকণ্ট্ৰ'লড গ্ৰ'থ হৈ টিউমাৰৰ আকাৰ লয়, তেতিয়াই কেঞ্চাৰ হোৱা বুলি কোৱা হয়। অৱশ্যে সকলো কেঞ্চাৰৰ টিউমাৰ নাথাকিবও পাৰে। কেঞ্চাৰৰ টিউমাৰক মেলিগনেণ্ট টিউমাৰ বুলি কোৱা হয়। কেঞ্চাৰ দেশৰ যিকোনো ঠাইতে হ'ব পাৰে। ই আচলতে জেনেটিক লেভেলত হোৱা এটা বিসংগতি। বহুতৰে এটা ধাৰণা আছে যে কেঞ্চাৰ ৰোগ এজনৰ শৰীৰৰ পৰা আন এজনলৈ যাব পাৰে, কিন্তু এই ধাৰণা একেবাৰে ভুল। কেঞ্চাৰ কোনো ইনফেকচিয়াছ ডিজিজ নহয়। আৰম্ভণিতে ইয়াৰ কোনো লক্ষণ দেখা নাযায়, কিন্তু দিন বাঢ়ি যোৱাৰ লগে লগে কিছুমান লক্ষণে দেখা দিয়ে। কেঞ্চাৰৰ লক্ষণসমূহ ইয়াৰ প্ৰকাৰ আৰু আক্ৰান্ত হোৱা অংশৰ ওপৰত নিৰ্ভৰ কৰে। উদাহৰণস্বৰূপে, হাওঁফাৰ কেঞ্চাৰ হ'লে শ্বাস প্ৰশ্বাসৰ অসুবিধা, কাহ, বুকুৰ বিষ আদি হ'ব পাৰে। তেনেকৈ খাদ্যনলীৰ কেঞ্চাৰ হ'লে খাদ্যবস্তুত গিলাত অসুবিধা হয়। জেনেৰেল ছিমটমছ বুলি ক'বলৈ গ'লে ভাগৰ লগা, ওজন কমা, বিষ, পাৰ্চিষ্টেণ্ট কফ, জ্বৰ আদিয়ে প্ৰধান। কেঞ্চাৰ কিয় হয়? কেঞ্চাৰ হোৱাৰ বহুতো কাৰণ আছে। ধপাত সেৱন, প্ৰদূষণ, ৰেডিয়েশ্যন, অত্যাধিক সুৰাপান, মডাৰ্ণ লাইফষ্টাইল, প্ৰচেছিং ফুড, কেমিকেল আদিয়েই প্ৰধান। সেৱনৰ কাৰণেই 90%তকৈও বেছি হাওঁফাওঁৰ কেঞ্চাৰ হয়। তদুপৰি ধপাত সেৱনৰ ফলত মুখ গহ্বৰ, খাদ্যনলী, ডিঙি, পাকস্থলী আদিৰ কেঞ্চাৰ হ'ব পাৰে। কেৱল ধপাততেই 50 বিধতকৈ অধিক কাৰ্চিনোজেনিক অৰ্থাৎ কেঞ্চাৰ সৃষ্টিকাৰী কেমিকেল থাকে। কেঞ্চাৰৰ পৰা বচাৰ উপায় কি? প্ৰথম কথা হ'ল, ইয়াক আমি প্ৰিভেণ্ট কৰিব লাগিব অথবা হোৱাত বাধা দিব লাগিব। বেছিভাগ কেঞ্চাৰেই এনভাইৰমেণ্টেল ফেক্টৰৰ কাৰণে হয়। বহুতো এনভাইৰমেণ্টেল ফেক্টৰ আমি আমাৰ লাইফষ্টাইল চেঞ্জ কৰি প্ৰিভেণ্ট কৰিব পাৰোঁ। 70%-90% কেঞ্চাৰেই এনভাইৰমেণ্টেল ফেক্টৰ ৰিলেটেড। 30%তকৈ বেছি কেঞ্চাৰ কিছুমান বস্তু যেনে ধপাত, এক্সেছ ৱেইট, প'ৰ ডায়েট, এলকহল, এয়াৰ পলিউশ্যন আদি এভইড কৰি কণ্ট্ৰল কৰিব পৰা যায়। বহুতো বিশেষজ্ঞৰ মতে কেঞ্চাৰৰ বাবে আমাৰ দেহত সৃষ্টি হোৱা ফ্ৰী ৰেডিকেলসমূহ দায়ী। অত্যাধিকভাৱে ফ্ৰী ৰেডিকেল সৃষ্টি হৈ কোষৰ বিভিন্ন কম্পনেণ্টৰ লগতে DNAও ডেমেজ কৰিব পাৰে। তদুপৰি কিছুমান টক্সিন, চিগাৰেট, কিছুমান ধাতু, প্ৰচেছিং ফুড আদিত অত্যাধিক পৰিমাণে ফ্ৰী ৰেডিকেল থাকে। এই ফ্ৰী ৰেডিকেলবিলাক শৰীৰৰ পৰা কেনেকৈ নাইকিয়া কৰিব পাৰি? এই ফ্ৰী ৰেডিকেলবোৰ এণ্টি অক্সিডেণ্ট নামৰ এবিধ বিশেষ কেমিকেলেহে ধ্বংস কৰিব পাৰে। ফল মূল আৰু সেউজীয়া শাক পাচলিত প্ৰচুৰ পৰিমাণে এণ্টি অক্সিডেণ্ট পোৱা যায়। খাদ্যত পোৱা কিছুমান এণ্টি অক্সিডেণ্ট হ'ল লাইকোপেন, বিটা কেৰটিন, ভিটামিন এ, ভিটামিন চি আদি। গতিকে ফল মূল আৰু সেউজীয়া শাক পাচলি প্ৰচুৰ পৰিমাণে খোৱাটো দৰকাৰ। কেঞ্চাৰ ৰোগ হ'লে ভাল কৰাটো সম্ভৱনে? নিশ্চয় কেঞ্চাৰৰ ট্ৰিটমেণ্ট আছে। কেঞ্চাৰ হোৱা মানেই মৃত্যু নহয়, কিন্তু যিমান সোনকালে কেঞ্চাৰ ডিটেক্ট কৰি ট্ৰিটমেণ্ট কৰিব পাৰি সিমানেই ফলপ্ৰসূ হয় আৰু ছাৰ্ভাইভেল চান্সটো বাঢ়ি যায়। কেঞ্চাৰৰ ট্ৰিটমেণ্ট ইয়াৰ টাইপৰ ওপৰত নিৰ্ভৰ কৰে। কেঞ্চাৰৰ ট্ৰিটমেণ্টৰ কাৰণে বিভিন্ন প্ৰকাৰৰ চিকিৎসা পদ্ধতি আছে, যেনে কেমোথেৰাপী, ৰেডিয়েশ্যন থেৰাপী, চাৰ্জাৰী আদি। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে শ্বেয়াৰ কৰিব আৰু এনেকুৱা আৰু ভিডিঅ' চাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।